থাকি যে বিধানবিলাক দিয়ে নহয় তাকেইটো বুঝিছেনে এটা দিছে তো কৰিবই লাগিব নহলে ইমানবিলাক কৰাটো একো লাভই নহব অবশ্যই হেতু হয় এতিয়া কি কৰিবা মোৰ উছৰত তোমাৰ মানে জৰুৰী কথা এটা আছিল হয় নেকি বল ঘৰতে বহি চাহপা খাই কথা পাতি নাই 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 মোৰ ঘৰলে যাব নোৱাৰা এও ধুনিয়াকে ঘৰটো মুচি থৈছে ঘৰটো লেতেৰা হলে গালি পাৰিব নহয় ইয়াতে কথা পাতি দে তুমি এটা কাম কৰিবাচোন অফিচলৈ যাওঁতে বাল্টিং এটা লৈ যাবা যতে গৰু পাবা অকণমান গাখীৰ খীৰাই আনিবা হয় নেকি মই এতিয়া অফিচলৈ যাওঁতে কান্ধত বেগ হাতত বাল্টিং লৈ যাম নো নেভাৰ কেনট নেহি হবে না সেই কাম কৰিব লাগিব মাৰ আৰু তো তেতিয়া হলে বেছি লেকচাৰো নিদিবা তোক ইমান মৰমত মই মোৰ লগত ৰাখিছিলো তাৰ প্ৰতিদান তই এয়াই দিছ ভাবোচোন মানে দীপক তই কি কৈছ মই একো বুজা নাই মানে ধৰিবই পৰা নাই দেখোন ধৰিবই পৰা নাই মুঠতে কালি লৈ তালি টোপোলা বান্ধি তই ইয়াৰ পৰা যাবি গৈ তাতকৈও ডাঙৰ কাম তই গা চা ধুই ৰেডি হৈ গৈ যা হ'ব বাৰু কিন্তু কামটো কি আমি যা চিনাকিয়ে হৈছো ডিটেইলছত আমি পিছত কথা পাতিম এতিয়া কচোন তুমি ইয়াত কিয় ভাড়াঘৰ বিচাৰি আহিছে নেকি ভাড়াঘৰ মই কি কৰিম তেনেহলে কি ঘোড়ার কণী বিচাৰি আহিছে নেকি অ ইয়াত ঘোড়া কণী পায় নেকি কবই নোৱাৰো দেখিছে কিমান যে সুদা ভাত খাইছো অ ঘোড়া কণী যোৰা কেই টকা দহ টকা আৰা মোকো কবলৈ সুবিধা দিয়া অ ঠিকেইটো এই কাৰণে মই ফুজুকদাৰ পৰা গালি খাওঁ অ কওক আপুনি ভাড়াঘৰ বিচাৰি আহিছে নেকি ভাড়াঘৰ আছে মানে মই খালি দেখিছো খালি মালিকটো হেনো বৰ ছাৰ কিবা দম দি থাকে মই হলে দেখা নাই ফুজুকদাৰ আৰু কলিতা পুলিচ যেহে কৈছে মোক মালিকৰ আগত ওলাবলৈ মানা কৰিছে হয় নেকি কলিতা মানে কলিতা পুলিচ আচ্ছা সি মোৰ মানে এই ঘৰৰ মালিকৰ বিষয়ে বহুত কথা কৈছে ছাৰ হয় আচ্ছা আৰু কি কি কৈছে কেলে কম মোক মানে ফুচুকদাৰে কম কথা ক'বলৈ কৈছে সেইকাৰণে মই কম কথা কম কম কথা ধন্যবাদ তাৰমানে তুমি ইয়াতে থাকা সৌ তাতে চুলি নাইকিয়া পুলিচ এটা যে থাকে মোক আকৌ মানুহৰ আগত খোল খালি বুলি চিনাকি কৰি দিছে মোৰ বৰ খং উঠে মালিকলৈ আকৌ বৰ ভয় আজি 15 দিন মানেই হ'ল মোক ঘৰৰ ভিতৰত সোমোৱাই ৰাখিছে মালিকে দেখে বুলি আচ্ছা কলিতাৰ খোল খালি এক 15 দিন হ'ল ভিতৰত সোমোৱাই ৰাখিছে মই গম পোৱা নাই কিয় আপোনাক আকৌ গম কিয় দিব গম কিয় দিব কাৰণ এই ভাড়াঘৰৰ মালিক মই কি কলিতা পুলিচ অলপ বেছি ফ্ৰীডম দিছে নেকি নাই নাই ইহঁতক খেদিব লাগিব আৰু বেলেগ ভাড়াতীয়াক ভাড়া দিব লাগিব বৰ অকলশৰীয়া কৰি থৈ গলা বৰ অকলশৰীয়া মাষ্টৰনীগৰাকী আহিলেই নেকি খবৰ এটা ল'ব লাগিব অকলশৰীয়া মানুহ ঠিক ঠাক বা কৰি ল'ব পাৰিছেনে নাই অ দীপক
দীপক ও বা বা আহিছ ৰব বা মাতিছিলে তুমি ওপৰ পৰা আহিলা যে কলিতাৰ মত আছিলা হেৰি শুনা তোমাৰ কাষৰ ৰুমতে নতুন ভাড়াতীয়া আহিছে মাষ্টৰনী মানুহ বুজিছা নাই আগৰ ঘৰটোত মানে পঢ়া শুনা কৰিবলৈ অকণমান দিগদাৰ হৈছিল সেইকাৰণে ইয়ালৈ আহিছে তোমাক মই কথাটো কৈ থলো তুমি মানে অকণো হুলস্থুল নকৰিবা দেই হ'ব বা মই সেই দিনটো কলিতাৰ ৰুমতে থাকো নহয় ৰাতি খালি ৰুমত গৈ শুংগৈহে আৰু ৰুমত থাকিলেও একান্ত মনে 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 পঢ়িয়ে থাকো অকণো হুলস্থুল নকৰো না না মই জানো বুজিছা নাই মই জানো তথাপিও কথাটো ক'লো আৰু এইটো ক'বলৈকে মাতিছিলা নেকি অঁ নহয় নহয় ধেপ দেৰি কিবা এটা ক'বলৈ আহি পেলাই কিবা এটা কৈ আছো চোৱাচোন আমাৰ মুনিয়ে কৈছে তুমি বোলে বৰ ধুনীয়াকৈ গাখীৰ খীৰোৱা ধুনীয়াকৈ মানে অভ্যাস এটা আছে আগতে পথাৰত চুৰি কৰি গাখীৰ খীৰাইছিলোতো সেইটোৱে লাগে বুজিছা নাই চুৰ কৰি খীৰাব লাগিব হয় মুণ্ডাই কৈছে মই পাৰিম চুৰ কৰাত এনেও মই ভাল অঁ বঢ়িয়া বঢ়িয়া বুজিছা ৰেডি হোৱা মই আৰু মুনু তোমাৰ লগত যাম আৰু এটা কাম কৰিবাহে এই কলিতা পুলিচকো কৈ থবা তেওঁ ডিউটিলৈ যাওঁতে বাচন এটা লৈ যাব ৰাস্তাত ডিউটি কৰি থাকোঁতে য'তে পাই খীৰাই ল'ব আৰু মই আমাৰ এখেতকো কৈছো বোলো আপুনি বাচন এটা লগতে লৈ যাব য'তে পাই খীৰাই আনিব হ'ব বা মই এতিয়াই গৈ কলিতাক কৈ দিমগৈ মুণ্ডাৰ কাৰণে এইকণ কৰিব নোৱাৰিব নে কলিতাই তাকেহে তোমাক সেইকাৰণে ভাল লাগে বুজিছা তুমি যে একদম নিজৰ ঘৰৰ নিচিনাকৈ কথাবোৰ ভাবা যোৱা তুমি ৰেডি হোৱাকৈ যোৱা অ' ৰ'বাচোন কিবা খালা জানো এই হ'ব নোখোৱাকৈ যাব পাৰিম অ' আই নোখোৱাকৈ কেলৈ যাবা ৰ'বা মই কিবা এটা বনাওঁগৈ অ' তুমি খালি কলিতাক খবৰটো ক'বা দেই মানে দহজনী গাইৰ গাখীৰ লাগিবতো আৰু এই মাষ্টৰনীকো লগ ধৰিব লাগিব বুজিছা ৰ'বা মই আহি লওঁগৈ দেই তুমি আহিবা দেই নাটদাই কোৱা ভাড়াতীয়া তাৰ মানে আহিলেই এই নাটদাই খেদিবলৈ কৈছে এতিয়া মই কেনেকৈ খেদো নাটদাক এনেকৈ দিম মই খেদিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ হ'ব এনেকৈ নাটদাৰ পৰাও এশ দুশ উলিয়াই থাকিব লাগিব মা কচম ইভিনিং ডিউটিও কৰিব লাগে ডে ডিউটিও কৰিব লাগে অকলে মোকহে পায় ডিউটি কৰি এক্সট্ৰা কিবা এটা পালিও বেলেগ কথা সেইটোও বন্ধ কৰিলাক এই জি এছ টি নে সেইটোতো লগে পেলাইতো আৰু বন্ধ কৰিলাক তে তেৰি দৰমহাৰ পইচা দি চলিব লগা হৈছি কম ডাঙৰ কথা হৈছি না এলজিদা এই বা আহিছিলে আপোনাক বিচাৰি কোন বা মালিকনী বা আকৌ কবিতো বা বুলি ক'লে মই চিনি নাপাওঁ নহয় কিয় বিচাৰিছিল গাখীৰ আনিব লাগেহেন গাখীৰ দোকানৰ গাখীৰ নহয় হে ডাইৰেক্ট গৰুৰ পৰা গাখীৰ খীৰাই আনিব কৈছে গাখীৰ কেৱল মই আনিলেই হয় নেকি তইতো যায় দোকানৰ পৰা পটককৈ লৈ আহিবা পাৰা গাখীৰ খীৰাই আনিব লাগি মোক কি গোৱাল পাইছা নেকি আৰু মই গৰু ক'ত পাম মোৰ গৰু আছে নেকি ময়ো গাখীৰ খীৰাম বা আৰু মুণ্ডাও যাব মোৰ লগত হেৰি কি কথা ভালকৈ বুজাই নকওঁ কি গাখীৰ ক'ত খীৰাৰ কথা কৈছা এ শুনক এই কোনোবা জ্যোতিষী এজনৰ ওচৰত মুণ্ডাক চোৱাওঁতে সেই জ্যোতিষীজনে কৈছে দহজনী গাইৰ পৰা চুৰ কৰি গাখীৰ খীৰাই সেই গাখীৰেৰে তিনিজন ভকতক পায় বনাই খুৱাব লাগিব বুজিছে নাই বাই আপোনাকো দায়িত্ব দিছে ৰাস্তাত যদি আপুনি যাওঁতে গৰু চৰু দেখে তেতিয়াহ'লে মনে মনে চুৰি কৰি গাখীৰ খীৰাব কি অঁ মই ডিউটিত থাকোঁতে কি গাখীৰ চুৰ কৰিম তই পাগলা হৈছা নেকি পুলিচত চাকৰি কৰি মই গাখীৰ চুৰ কৰিম একো নহয় দিয়ক আপোনালোকে ক'তনো চুৰ নকৰাকৈ থাকে খালি চুৰি কৰাৰ কাইদাটো অকণমান বেলেগ ঐ মোক চম্ভালি কথা কবি নাই নাই মই নৰিম দেই কিবাকৈ যদি ধৰা পৰিব লাগে নহয় চাকৰি পাই মই খেদা খাব লাগিব মই নৰো তাৰমানে আপুনি নোৱাৰে নৰো বুলি কৈছো নৰো বহুত ৰিক্স ল'ব লাগে এইগিলাখান কথাত অন ডিউটিত এইগিলাখান ৰিক্স ল'ব মই নৰো তই কথাটো মালিকনী বাইদেউক কৈ দিবি ঠিক আছে মোক ক'বলৈ কৈছিল মই কৈ দিলোঁ এতিয়া মই বাক কৈ দিমগৈ আপুনি যে নোৱাৰে আহিছোঁ বাই মোৰ কাৰণে কিবা এটা বনাই থৈছে মই খাই লওঁগৈ মা কচম এনাই বয়া দিন চলছি আৰু যদি চোৰৰ কেচত ফচিব লাগে চাকৰিটো যাক জেলতো থাকিব লাগিব টিভিত আহিব ৰক্ষকৰ ওপৰত ভক্ষক গাখীৰ চুৰ কৰি চাকৰিৰ পৰা নিলম্বিত বাপৰে এনাই ৰিক্স ল'ব নোৱাৰো দেই দৰকাৰ হ'লে মোক বয়া পালেও পাক এইগিলাখান ৰিক্স কোনি ল'বয়ে ধেমালি কথা পাতিছে নেকি এইগিলাখান ক'ৰ গৰু চুৰ কৰিব লাগিব ক'ৰ গাখীৰ চুৰ কৰিব লাগিব কাম নাই আৰু মোৰ নমস্কাৰ উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব
এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট দিৱা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। আপোনাৰ ঘৰত অৱশ্যে গৰু নাই, ওচৰতে কাৰোবাৰ খীৰাব পৰা গৰু আছে নেকি? খীৰাব পৰা? হে ৰী কাকতি, কি উল্টা পুল্টা কথাবোৰ বলকিছে, সোধক কাৰোবাৰ ঘৰত গৰু গাখীৰ পাম নেকি? বুইছা, আত্মাই মুক্তি বিচাৰে, সি যিমানেই আপোন নহওক কিয় এনেদৰে চাকি জ্বলাই এই পৃথিৱীলৈ তোমাৰ কাষলৈ টানি থাকিব নালাগে নেকি? আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া স্মল, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট। আপোনাৰ ৰখাইছিলো মানে এই ছোৱালীজনীয়ে ভাড়াঘৰটো ল'লে নে? ল'লে, আজি ৰাতিপুৱাই ল'লে। এতিয়া ঘৰটো চিজিল কৰিবলৈ স্কুললৈ যাব। হেৰি কাকতি, ছোৱালীজনী বেয়া নহয় বুজিছে, কালি ভাড়াঘৰ চাবলৈ যোৱাৰ আগতে মোৰ ঘৰত সোমাই গৈছে নহয়, দেখিয়ে বেয়া লাগি গ'লহে, ইমান সৰুতে বিধৱা হ'ল। এৰা, ছোৱালীগৰাকীক মোৰো বেয়া লগা নাই, আমাৰ এওঁ পচন্দ কৰিছে। এওঁ কৈছে ছোৱালীজনীয়ে বোলে বুকুৰ মাজত বৰ ডাঙৰ দুখ এটা কঢ়িয়াই লৈ ফুৰিছে। হয় দিয়ক, মাত্ৰ 4 বছৰহে পালে গিৰিয়েকটোক, গোটেই জীৱনটো পৰি আছে, ল'ৰা ছোৱালীও নাই। এৰা, গিৰিয়েকৰ ফালৰ কোন আছে, তেখেতৰ মাকৰ ফালৰ কোন আছে, একো সদায় হোৱা নাই। বৰ বেছি ইণ্টাৰেষ্ট দেখুৱাটো বেয়া। আচ্ছা, এই হেৰি ৰ'বচোন, আপোনাৰ ঘৰত অৱশ্যে গৰু নাই, ওচৰতে কাৰোবাৰ খীৰাব পৰা গৰু আছে নেকি? খীৰাব পৰা? হেৰি কাকতি, কি উল্টা পুল্টা কথাবোৰ বলকিছে, সোধক কাৰোবাৰ ঘৰত গৰু গাখীৰ পাম নেকি? মই ঠিকেই সুধিছোঁ বৰাদেউ, মোক খীৰাব পৰা গৰুৱেই লাগে, মানে মই নিজেই খীৰাম তাকো চুৰ কৰি। চুৰ কৰি? আচৰিত, আপোনাৰো এনেকুৱা অৱস্থা হ'লনে, চুৰ কৰি গাখীৰ খাব? এৰা, জ্যোতিষীয়ে চুৰ বনাই দিলে বুজিছে, মুনৰ বিধান দিছে, 10 গৰুৰ গাখীৰ খীৰাই তাৰে পায়স বনাই 3 ভকতক খুৱাবলৈ, তাকে আমাৰ এওঁ এটা টেমা মোৰ ইয়াতে ভৰাই দিছে, বাটত যদি ক'ৰবাত গৰু পাওঁ খীৰাই ল'বৰ কাৰণে। বৰ আচৰিত বিধান, তাকে টেনশ্যনত পেলাই দিছে বুজিছে, এনেকৈ যদি মুনৰ বাধাবিলাক আঁতৰাই আঁতৰক আৰু। দাসৰ ঘৰত মই জনাত আছে, কিন্তু অনবৰত বান্ধিয়েই থয়, নেমেলে নহয়, চুৰ কৰি কেনেকৈ খীৰাব? আছে নহয়, হ'ব, বেলেগত যদি নাপাওঁ তাতে এটা ট্ৰাই মাৰিব লাগিব, তেনেহ'লে মই আহোঁ। যাওক, মই চাওঁচোন আৰু ক'ৰবাত পাওঁ নেকি। অ'কে, বাই বাই। বেয়া নাপাব বাইদেউ, অলপ দেৰি বহিবলগীয়া হ'ল। নাই নাই, কিয়নো বেয়া পাম বাৰু। হেৰি, কথা এটা সুধো দেই, এইবোৰ কাম আপুনি সদায় কৰে নেকি? বাইদেউ, মই আপোনাক কালিয়ে কৈছোঁ, মোক তুমি বুলি ক'ব, মই আপোনাতকৈ বহুত সৰু হ'ম। সৰুটো হ'বই, কিন্তু তথাপিও মাষ্টৰনী মানুহ যে, সেইটো মই কৰা কামহে। আপুনি মোক আপোনাৰ ভনী বুলি ভাবকচোন, তেতিয়াহে ভাল লাগিব। প্লিজ তুমি বুলি ক'ব দেই। হ'ব দিয়া, তুমি বুলিয়ে মাতিম। অ', কথা এটা কওঁ, এনেকৈ সদায় সদায় চাকি নজ্বলাবা নেকি? কিয় বাইদেউ? জানো, তুমি তোমাৰ স্বামীক খুব ভাল পাইছিলা,
কিন্তু কি জানা, গুচি যোৱা আত্মাক তুমি এনেকে সদায় চাকি জ্বলাই মুক্তিৰ পথত বাধাহে দিছা নেকি? বুইছা, আত্মাই মুক্তি বিচাৰে। সি যিমানেই আপোন নহওক কিয়, এনেদৰে চাকি জ্বলাই এই পৃথিৱীলৈ তোমাৰ কাষলৈ টানি থাকিব নালাগে নেকি? অৱশ্যে এষাৰ মই কোৱা কথা নহয়, মোক এজন পণ্ডিতেহে কৈছিলে। আৰু ঠিকেই দিয়াচোন, যাৰ পৰা তুমিও কষ্ট পাই থাকিবা সেই আত্মায়ো কষ্ট পাই থাকিব। কিন্তু পাহৰিব জানো পাৰিম? কেনেকৈ পাহৰিবা? মই পাহৰিবলৈ কোৱা নাই, পাহৰিলে দেখোন আমি মানুহ হোৱাৰ অৰ্থই নাথাকিব। কথাষাৰ কৈছোঁহে দেই, মানে মই বৰ বিশেষ নাজানো, দুই এক বিজ্ঞ লোকৰ মুখত শুনা কথাহে কৈছোঁ। অ', তুমি স্কুললৈ যাবলৈ ওলাইছা নহয় জানো? হয়, ক্লাছ অলপ দেৰিকৈ আছে, গৰম বন্ধৰ মাজত কৰা ক্লাছহে। তাকে, মই বোলো খবৰ এটা কৰি আহোঁ, কিবা অসুবিধা চসুবিধা হৈছে নেকি? নাই নাই বাইদেউ, ইয়ালৈ আহি একেবাৰে নিৰাপদ নিৰাপদ যেন লাগিছে। জানেই নহয়, মোৰ নিচিনা মানুহ এজনীৰ পদে পদেই বিপদ। এই জানো জানো, সেইবোৰ মই চব জানো। আচ্ছা ঠিক আছে, তুমি স্কুললৈ ওলোৱা, মানে এটা ডাঙৰ কাম আছে বুইছা, ডাঙৰ মানে ডাঙৰেই কাম আৰু বুইছা। আচ্ছা তুমি ওলোৱা, কিবা অসুবিধা হলে মোক লগালগ ক'বা দেই। হ'ব বাইদেউ, আহোঁ। বাৰু। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। এটা কথা কওঁনে, ঠেলাৱালা ৰিক্সাৱালাৰ পৰা 5 টকা 10 টকা লওঁতে মানুহে দেখিলে কি ক'ব? সেইটো হ'লে তেতিয়া চিন্তা কৰিবলগীয়া নাই। আজি মোৰ ভালৰ কাৰণে কিবা এটা কৰিবলৈ ক'লে নহয়, আপুনি মানুহে দেখিলে কি ক'ব? লাজটো আপোনাৰ আগত আহি গ'ল। ককাইদেউ, মানে পুলিচ ককাইদেউ ভাত খাই আছে। কিহৰ ককাইদেউ? এই তোৰ কিহৰ ককাইদেউ? ভিনীয়েকক কোনোবাই ককাইদেউ বুলি মাতে নেকি? মানে ভুল হৈ গ'ল, ভুল হৈ গ'ল, ভুল হৈ গ'ল। এই মাত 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 ভিনীয়েক মাত। আমাৰ ইয়াতে থাকিব, আমি কিবা এটা ক'লে নোৱাৰো বুলি ক'ব? অ, বহুত দিন হ'লতো ইয়াত থকা, নাখৰামি বাঢ়ি গৈছে। কি হ'ল মই একো বুজা নাই। আই তই বুজিব নালাগে, ভিনীয়েক মাত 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 ভিনীয়েক মাত ভিনীয়েক মাত। এই কল দাদা, কল দাদা। মই বোলে কিহৰ ইমান হুলস্থুল? হেৰি হা, ভাত খাই আছিলো, ডিউটিক যাব লাগে। কি হ'ল? আপুনি লেবেল দিবলৈ আৰম্ভ কৰি দিলে ন? আজিয়ে নহয়, আপুনি কেইবাবাৰো আগতেও লেবেল দিছে। আপুনি কি ইয়াত বহুত দিনৰ পৰা আছে বুলি এইটো ঘৰ নিজৰ বুলি ভাবি লৈছে নেকি? মই একো বুজা নাই। ক'ত বুজিব, ইয়াত বিন্দাছ থাকিবলৈ পাইছে নহয়। হেৰি, দীপকক যে মায়ে এটা কথা কৈ পঠিয়াইছিল, আপুনি যে নোৱাৰো বুলি কৈ পঠিয়ালে, সেইটো কথা। তুমি চোৱাচোন, পুলিচ হৈ যদি এইগিলাখান কাম কৰিব যাওঁ, ৰাস্তাত মানুহ দেখিলে কি ক'ব? এ বাদ দিয়কহে মানুহে কি ক'ব। এটা কথা কওঁনে, ঠেলাৱালা ৰিক্সাৱালাৰ পৰা 5 টকা 10 টকা লওঁতে মানুহে দেখিলে কি ক'ব? সেইটো হ'লে তেতিয়া চিন্তা কৰিবলগীয়া নাই। আজি মোৰ ভালৰ কাৰণে কিবা এটা কৰিবলৈ ক'লে নহয়, আপুনি মানুহে দেখিলে কি ক'ব? লাজটো আপোনাৰ আগত আহি গ'ল। এইচব হেৰি, এবাৰ যদি মাক আৰু দেউতাক কওঁ নহয়, আপোনাৰ এনেকে আৰামত ভাড়াঘৰত থকাৰ অহংকাৰ একেদিনাই বাহিৰ হৈ যাব। মানে ভাড়াঘৰত থাকি অহংকাৰ কৰে নেকি? কৰে, তোৰ ভিনীয়েৰৰ নিচিনাকে। বেয়া নাপাব, মাক এইবোৰ কথা কওঁ, আৰু যদি মায়ে ঘৰৰ পৰা ওলাই যাবলৈ কয়, মোক কিন্তু দুখ নিদিব। ৰবনা ৰবনা মোন, এইগিলাখন কথা কিয় ধৰি থাকা? এটা কথা বুজছ, মই কথাটো বেলেগকে ভাবিছিলো। ৰাস্তাত যদি মই পুলিচৰ ড্ৰেছ পিন্ধি গাখীৰ খীৰাই থাকো, দেখবাক লাগিলে অলপ বেয়া দেখা হ'বতো। হ'ব দিয়ক, নালাগে, আপুনি বেয়া দেখাৰ কথা চিন্তা কৰক, আৰু ময়ো অলপ কিবা বেয়া কৰাৰ কথা চিন্তা কৰোঁ। আহিছো। এৰা
মানে পুলিশৰ ড্ৰেছত গাখীৰ খীৰাই থাকিলে দেখিবলৈ বৰ বেয়া হ'ব। কথা ক'ব লাগি আছে নন ষ্টুপিড হোপলেছ মাথা ইণ্ডিয়া। এ ভগৱান, মুনে আজি কি কৰে আকৌ ঠিক নাই। অমুন মুন অমুন শুনচোন, সর্বজন আমার অবসন ভাড়াঘরের কিছু কথা শুনা বিবরণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ওয়েস্টমল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিত।